ইন্ডিয়া নে ভারত? দেশৰ নাম সলনি হ'ব নেকি, ইণ্ডিয়া হৈ পৰিব নেকি ভাৰত? এই বিষয়টোক লৈ সম্প্ৰতি খুব চৰ্চা চলি আছে গোটেই দেশজুৰি। আৰু শেহতীয়াকৈ জি টুৱেণ্টিৰ নিমন্ত্ৰণী পত্ৰ যেতিয়া দেখা গ'ল প্ৰেচিডেণ্ট অফ ভাৰত লিখা, তাৰ পিছতে এই চৰ্চাটোৱে নতুন এটা গতি লাভ কৰিছে। আচলতে ভাৰতক লৈ বা ইণ্ডিয়া নহয় ভাৰত বুলি লেখা বা কোৱাক লৈ আজি কিছুদিন ধৰি যিহেতু বিৰোধী ঐক্য মঞ্চ ইণ্ডিয়া গঠন কৰা হৈছে INDIA, তাৰ পিছৰে পৰা এক প্ৰকাৰ এই বিষয়টোক লৈ কিছু চৰ্চা অব্যাহত আছে, কিছু ৰাজনৈতিক মন্তব্য দেখা গৈছে। কিন্তু তাৰ মাজতে এই গোটেইখিনি চৰ্চা চলি থকাৰ মাজতে এই ধৰণৰো এটা ইংগিত পোৱা গ'ল, যিহেতু জি টুৱেণ্টিৰ নিমন্ত্ৰণী পত্ৰত তাত প্ৰেচিডেণ্ট অফ ভাৰত লিখা হৈছিল। খবৰটোৱে বা এই বিষয়টোৰে চৰ্চা গোটেই সমগ্ৰ দেশজুৰি লাভ কৰি আছে, ৰাজনৈতিক বহুখিনি মন্তব্য শুনা গৈছে। কিন্তু তাৰ মাজতে আপোনালোকক এই মুহূৰ্তত কিছু খবৰ দিবলৈ বিচাৰিছোঁ যে জানেনে যে বিশ্বত এনেকুৱা বহুকেইখন দেশ আছে যিয়ে নিজৰ নাম, নিজৰ পৰিচয়, নামটোৱে পৰিচয়, নিজৰ নাম সলনি কৰিছে। নিজৰ নাম, পূৰ্বতে এটা বেলেগ নাম আছিলে আৰু তাৰপিছত এটা সিদ্ধান্তৰ পিছত এটা বেলেগ নাম হ'ল, তেনেকুৱা দহখন দেশৰ কথা এই মুহূৰ্তত আপোনালোকক ক'বলৈ বিচাৰিছোঁ। আৰম্ভ কৰিম টাৰ্কি বা তুৰ্কীৰ পৰা। বৰ্তমান তুৰ্কী তুৰ্কীয়ে জুন 2022 চনত তুৰ্কীৰ ৰাষ্ট্ৰপতি ৰিচেপ টাইপ আৰ্ডোগেন তেওঁ ৰাষ্ট্ৰসংঘক তেওঁ জনায় যে তেওঁলোকে দেশখনে নিজকে তুৰ্কীয়ে বুলি জনাটোৱেই বিচাৰে। ইয়াৰ আঁৰত মূল কাৰণ এইটোৱে যে তুৰ্কীয়ে শব্দটোৱে দেশখনৰ সভ্যতা বা সংস্কৃতিক অধিক ভালদৰে প্ৰতিফলিত কৰিব পাৰে। আৰু লগতে আন এটা কথা বা যুক্তি এটা কোৱা হৈছে যে তুৰ্কীয়ে শব্দটোৱে দেশখনৰ ইমেজৰ সৈতে, কালচাৰেল ৰুটছ বা সাংস্কৃতিক শিপাৰ সৈতে, ঐতিহ্যৰ সৈতে ভালদৰে খাপ খোৱা, এটা অধিক ভালদৰে খাপ খোৱা এটা শব্দ, আৰু সেইবাবে তুৰ্কী হৈ পৰিল তুৰ্কীয়ে। দ্বিতীয়খন দেশৰ কথা ক'বলৈ বিচাৰিছোঁ আৰু সেই দেশখন হৈছে হলেণ্ড। হলেণ্ড এতিয়া নেডাৰলেণ্ডছ ৰূপে পৰিচিত, সম্পূৰ্ণৰূপে হলেণ্ড নামটো প্ৰত্যাহাৰ কৰিছে চৰকাৰীভাৱে, অফিচিয়েলি আনুষ্ঠানিকভাৱে 2020 চনৰ পৰা হলেণ্ডে নিজকে নেডাৰলেণ্ডছ বুলি পৰিচয় দাঙি ধৰিছে বিশ্বৰ আগত। আৰু ইয়াৰ আঁৰতো কিছু কথা আছে, কিছু যুক্তি আছে, বিশেষকৈ নিজৰ ইমেজ, গ্ল'বেল ইমেজ, বিশ্বত নিজৰ ইমেজ আপলিফ্ট কৰিবলৈ, আপডেট কৰিবলৈ বিচাৰিছে নেডাৰলেণ্ডছে, আৰু সেই অনুসৰিয়েই নিজৰ নাম সলনি সিদ্ধান্তত উপনীত হৈছে। আৰু ডাচ চৰকাৰখনে, নেডাৰলেণ্ডছৰ বাসিন্দাক ডাচ বুলি কোৱা হয়, অৰ্থাৎ ডাচ চৰকাৰখনে, সেই দেশৰ চৰকাৰখনে এই সিদ্ধান্তত উপনীত হয়, সম্পূৰ্ণৰূপে পূৰ্বৰ হলেণ্ড নামটো আঁতৰাই নেডাৰলেণ্ডছ নামটো গ্ৰহণ কৰে। ইয়াৰ আঁৰত অৱশ্যে পৰ্যটন সম্পৰ্কীয় কিছু কথা বতৰাও নিহিত হৈ আছে। তুৰ্কীৰ কথা ক'লোঁ, নেডাৰলেণ্ডছৰ কথা ক'লোঁ, লগতে এতিয়া আমি আহিছোঁ চেক ৰিপাব্লিকলৈকে। চেক ৰিপাব্লিকে নিজৰ নাম সলনি কৰিছে চেকিয়া বুলি, আৰু ইয়াৰ কাৰণটো কি জানেনে? চেকিয়া শব্দটো ব্যৱহাৰ কৰিবলৈ কিছু আৰু অধিক সহজ। এক প্ৰকাৰ ক'বলৈ গ'লে কোম্পানীসমূহে চেকিয়া শব্দটো বেছি ভালদৰে বা বেছি সহজতে ব্যৱহাৰ কৰিব পাৰে, বা চেকিয়া লিখিলে স্পৰ্টছ টীমসমূহেও বেছি সহজভাৱে এই চেকিয়া শব্দটো লিখিবলৈ বিচাৰে। সেইবাবে চেক ৰিপাব্লিকে নাম সলনি কৰি চমুকৈ চেকিয়া বুলি নিজকে নতুনকৈ জাহিৰ কৰিছে। 2016 চনৰ পৰাই চেক ৰিপাব্লিক বা চেকিয়া হিচাপে তেওঁলোকক জনাজাত হৈ আহিছে, যদিওবা শেহতীয়াকৈ এই সিদ্ধান্তটো চেক ৰিপাব্লিকে কৰিলে। বিশেষকৈ যি প্ৰডাক্টসমূহত ব্ৰেণ্ডিঙৰ কথা যেতিয়া আহে, বা ক্লোডিং লাইনত কাপোৰ এপাৰেল ইণ্ডাষ্ট্ৰী যেতিয়া ব্ৰেণ্ডিঙৰ কথা আহে, বিশেষকৈ স্পৰ্টছ টীমৰ ক্ষেত্ৰত, তেতিয়া চেকিয়া নামটো অধিক সহজ হয়। চেক ৰিপাব্লিক বা চেকিয়া 2016 চনৰ পৰা দুয়োটা নাম যদিওবা প্ৰচলিত হৈ আহিছে, কিন্তু শেহতীয়াকৈ চেক ৰিপাব্লিকে নিজৰ নাম চেকিয়া কৰিছে। বিশেষকৈ স্পৰ্টছ টীমে নিজৰ প্ৰডাক্টত বা ক্লোডিঙত ব্যৱহাৰ কৰাৰ বাবে এই নামটো অধিক সহজ, আৰু সেইবাবে এই সিদ্ধান্ত এটা লোৱা হৈছে। ইয়াৰ পিছত আহিছোঁ আন এখন আমাৰ চুবুৰীয়া ৰাষ্ট্ৰ, সেইখন হৈছে বাৰ্মালৈ। চতুৰ্থ যিখন দেশৰ কথা ক'বলৈ বিচাৰিছোঁ সেই দেশখন হৈছে বাৰ্মা, আমাৰ এখন চুবুৰীয়া ৰাষ্ট্ৰ, আমাৰ সীমাত আমি শ্বেয়াৰ কৰা এখন ৰাষ্ট্ৰ। বাৰ্মা এতিয়া ম্যানমাৰ। পূৰ্বৰে পৰা যিহেতু বাৰ্মিজ লোকসকল তাত থাকে, বাৰ্মিজ লোকসকলৰ বসতিস্থল, সেইবাবে সেয়া বাৰ্মা ৰূপেৰেই জনাজাত আছিল দেশখন। কিন্তু
যেতিয়া এটা তাত আপ্রাইজিং হৈছিল প্ৰ ডেমোক্রেসি এটা প্ৰ গণতান্ত্রিক এটা আপ্রাইজিং দেখনত হৈছিল তাৰ পিছৰে পৰা তাৰ এটামান বছৰ পিছত 1989 চনৰ কথা যেতিয়া বৰ্মাৰ জনতা চৰকাৰে এই সিদ্ধান্তটো ললে সেই আপ্রাইজিং সাপ্রেস কৰিছিলে দমন কৰিছিলে আৰু তাৰ লগতে দেখনৰ নাম সলনি এটা ডাঙৰ সিদ্ধান্ত লোৱা হৈছিল আৰু সেই অনুসৰি বৰ্মা হৈ পৰিছিল মিয়ানমাৰ পঞ্চমখন যিখন দেশৰ কথা কবলৈ বিচাৰিছো সেই দেশখন হৈছে আমাৰ এখন চুবুৰীয়া ৰাষ্ট্ৰ আৰু সেইখন হৈছে শ্ৰীলংকা শ্ৰীলংকা নহয় পূৰ্বৰ নাম আছিল চিলন নিজৰ ঔপনিৱেশিক গোটেইখিনি যি ইতিহাস সেয়া পৰিহাৰ কৰি 1972 চনত চিলনৰ পৰা শ্ৰীলংকা হৈ পৰিছিল শ্ৰীলংকা অৰ্থাৎ সেই সিদ্ধান্তটো চিলন বাদ দি শ্ৰীলংকা হিচাপে নিজকে প্ৰকাশ কৰাৰ সেই সিদ্ধান্তটো লোৱা হৈছিলে 1972 চনত তেতিয়া সেই দেশখনৰ নাম সলনি হৈছিলে আৰু ইয়াৰ পূৰ্বে 2011 চনত সম্পূৰ্ণৰূপে শ্ৰীলংকাই পূৰ্বৰ যিটো চিলন নাম সেয়া কাগজে পত্ৰ চৰকাৰী নথি পত্ৰৰ পৰা সম্পূৰ্ণৰূপে আঁতৰাই 2011 চনৰ পৰা সম্পূৰ্ণৰূপে সকলোবোৰ ক্ষেত্ৰতে শ্ৰীলংকা ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰে ষষ্ঠ যিখন দেশৰ কথা কবলৈ বিচাৰিছো সেই দেশখন হৈছে কেম্বোডিয়া কেম্বোডিয়াৰ পূৰ্বৰ নাম আছিলে কাম্পুচিয়া অৰ্থাৎ এটা সময় এনেকুৱা আহিল যে কাম্পুচিয়াৰ পৰা দেশখন হৈ পৰিল কেম্বোডিয়া বৰ্তমান কেম্বোডিয়া ৰূপেই জনাজাত বিশ্বত এই দেশখন আৰু 1976 চনৰ কথা তেতিয়া তাত বাওপন্থী চৰকাৰ আছিল বাওপন্থী চৰকাৰৰ ৰাজত্ব আছিল আৰু যেতিয়া বাওপন্থী চৰকাৰৰ শাসন আছিলে তেতিয়া দেশখনক কাম্পুচিয়া বুলি কোৱা হৈছিলে কিন্তু সেই শাসনকালৰ বা সেই শাসনৰ সময়ছোৱা বাওপন্থী চৰকাৰৰ যেতিয়া অন্ত পৰিল তাৰপিছত আকৌ দেশখনৰ নাম হৈ পৰিল কেম্বোডিয়া পূৰ্বতে কাম্বোডিয়া বুলিয়েই জনাজাত আছিল সপ্তমখন দেশ হৈছে স্বাজিলেণ্ড স্বাজিলেণ্ড বৰ্তমান এছৱাতিনি আৰু এই সিদ্ধান্ত লোৱা হৈছিলে 2018 চনৰ এপ্ৰিল মাহত যেতিয়া সেই দেশখনৰ ৰজা মাছৱাতি তৃতীয় তেতিয়া তেওঁ ঘোষণা কৰিছিলে যে কিংডম অফ স্বাজিলেণ্ড এই নামটো পৰিহাৰ কৰি ৰিনেম কৰা হ'ল নাম সলনি কৰা হ'ল কিংডম অফ এছৱাতিনি বুলি ইয়াৰ আঁৰত এটা বিশেষ কাৰণ অন্যতম কাৰণ এটা এয়া যে প্ৰায়ভাগ এটা বিভ্ৰান্তি এটা হৈছিলে ছুইজাৰলেণ্ড আৰু স্বাজিলেণ্ডৰ মাজত এই কনফিউজন যাতে নাথাকে তাৰ বাবেও দেশখনে এই নতুন নামটো লৈছিল বা নিজৰ নাম দেশখনে সলনি কৰিছিল বুলিও কোৱা হয় 8 নম্বৰত যিখন দেশৰ কথা আপোনালোকক ক'বলৈ বিচাৰিছোঁ অষ্টম দেশখন হৈছে ৰিপাব্লিক অফ মেচিডোনিয়া যি বৰ্তমান ৰিপাব্লিক অফ নৰ্থ মেচিডোনিয়া হিচাপে জনাজাত 2019 চনত ৰিপাব্লিক অফ মেচিডোনিয়াই নিজৰ নাম সলনি কৰিলে আৰু ৰিপাব্লিক অফ নৰ্থ মেচিডোনিয়া হৈ পৰিল যদিওবা সেই নামটো সলনি হ'ল কিন্তু ৰিপাব্লিক অফ মেচিডোনিয়াই নিজৰ যিসকল নাগৰিক তেওঁলোকক ৰিপাব্লিক অফ নৰ্থ মেচিডোনিয়ানছ নহয় তেওঁলোকে একেবাৰে সহজ সৰলভাৱে মেচিডোনিয়ানছ বুলি কোৱাটোৱে তেওঁলোকে বিচাৰে নৱম যিখন দেশৰ কথা ক'বলৈ বিচাৰিছোঁ সেইখন দেশ হৈছে পূৰ্বৰ পাৰ্চিয়া আৰু বৰ্তমানৰ ইৰাণ অৰ্থাৎ ইৰাণৰ পূৰ্বৰ নাম আছিলে পাৰ্চিয়া আৰু বৰ্তমান যি ইৰাণ নামেৰে জনাজাত সেই দেশখন পূৰ্বতে পাৰ্চিয়া হিচাপে বিশ্ব জনাজাত আছিলে কিন্তু যেতিয়া 1935 চনত যেতিয়া ৰেজা শ্বাহ তেওঁ নতুনকৈ সম্ৰাট হ'ল বা সম্ৰাটৰ দায়িত্ব ল'লে তেতিয়া দেশখনৰ নাম পাৰ্চিয়াৰ পৰা তেওঁ ইৰাণ কৰে আৰু এই তেওঁৰ পদক্ষেপৰ মূল আঁৰতে আছিলে যে এটা নতুন যুগৰ সূত্ৰপাত বা এটা নতুন যুগৰ সূচনা হোৱা তেওঁ ক'বলৈ বিচাৰিছিলে বা এই অৰ্থ এটা ইয়াত নিহিত হৈ আছে যে সেই 1935 চনৰ পৰা এটা নতুন যুগৰ সূচনা হৈছে আৰু তাৰ বাবে সেই ৰেজা শ্বাহ সম্ৰাট হোৱাৰ লগে লগে পাৰ্চিয়াৰ পৰা হৈ পৰিল ইৰাণ আৰু 10 নম্বৰ স্থানত যিখন দেশৰ কথা ক'বলৈ বিচাৰিছোঁ সেইখন দক্ষিণ পূব এছিয়াৰ এখন দেশ সেয়া হৈছে বৰ্তমানৰ থাইলেণ্ড থাইলেণ্ড নহয় আগতে নাম আছিলে ছিয়াম ছিয়ামৰ পৰা নাম সলনি হ'ল থাইলেণ্ডলৈকে থাইলেণ্ড মানে লেণ্ড অফ দ্য ফ্ৰী আৰু ইয়াৰ সৈতেও যি পশ্চিমীয়া কলনিয়েল ঔপনিৱেশিক ইনফ্লুৱেঞ্চৰ কথা আছে এই গোটেই প্ৰসংগটো এই নাম সলনিৰ প্ৰসংগটো নিহিত হৈ আছে বা জড়িত হৈ আছে ছিয়াম বুলি জনাজাত আছিল বৰ্তমানৰ থাইলেণ্ড পূৰ্বে আছিলে ছিয়াম যিখন দেশৰ নাম 1939 চনৰ কথা তেতিয়া যেতিয়া ছিয়াম হৈ পৰিল থাইলেণ্ড ঔপনিৱেশিক ইনফ্লুৱেঞ্চ বাঢ়ি গৈ থকাৰ পৰিপ্ৰেক্ষিতত দেশৰ ইউনিটি একতাক দেখুৱাবলৈ এই নামটো লোৱা হৈছিলে থাইলেণ্ড অৰ্থাৎ লেণ্ড অফ দ্য ফ্ৰী আৰু লগতে এই থাইলেণ্ড নতুন নামটোৰ জৰিয়তে নিজৰ দেশৰ এটা আইডেণ্টিটি ল'বলৈ যত্ন কৰা হৈছিলে ছিয়ামৰ পৰা সেই অনুসৰিয়ে থাইলেণ্ড হৈ পৰিছিলে দক্ষিণ পূব এছিয়াৰ এখন দেশ
এই ধৰণে এতিয়া লৈকে পৃথিৱীৰ বহু দেখে বা বহু ঠাইত এনেকৈ নাম হলনি হৈছে আৰু দেখৰ কথা কবলৈ গলে সৰু সুৰা হলনি বহুখিনি হৈছে কেতিয়াবা এই দেশসমূহৰ যেতিয়া যুদ্ধৰ বাবে নাম হলনি হৈছে বা সীমা হাল হলনি হোৱাৰ পৰিপ্ৰেক্ষিতত দেশখনৰ নাম হলনি হৈছে কেতিয়াবা হয়তো কোনো ৰাজনৈতিক কাৰণত এই দেশৰ নাম হলনি হৈছে দেশবোৰৰ নাম হলনি হৈছে বা কেতিয়াবা কোনো হয়তো কালচাৰেল কাৰণত বা কোনো সাংস্কৃতিক কিবা এটা যুক্তি দেখুৱাই এখন দেশৰ নাম হলনি হৈছে কাৰণ যিয়েই নহওক বিভিন্ন সময় বিভিন্ন দেশে নিজৰ নাম সলনি কৰিছে কিন্তু এতিয়া আমাৰ দেশত ভাৰতত মূল চৰ্চাটোৱে হৈছে যে দেশৰ নাম সলনি হ'বলৈ গৈ আছে নেকি ইণ্ডিয়া নে ভাৰত ইয়াকে লৈ এই বিষয়টোক লৈ এতিয়া এক প্ৰকাৰ বিতৰ্কও চলিছে গোটেই দেশজুৰি ব্যাপক চৰ্চা